নমস্কাৰ, দি টাইম চেনেলৰ সকলোকে স্বাগতম জনাই আজি ষ্টুডিঅ'ত মই দীপলিনা। এক গুৰুত্বপূৰ্ণ খবৰ, আল কায়দাৰ প্ৰমুখ আল জাৱাহাৰীৰ লক্ষ্য হৈ পৰিছে অসম। আল জাৱাহাৰীৰ এক ভিডিঅ'ৰ পৰা এই তথ্য সংগ্ৰহ কৰিলে আৰক্ষী বাহিনীয়ে। অসমৰ আৰক্ষী সঞ্চালকৰ ফালৰ পৰা সতৰ্কবাণী জাৰি কৰিছে ৰাজ্যবাসীক। চাওক এই সন্দৰ্ভত আমাৰ এক প্ৰতিবেদন। For expansion into India's northeast, Al-Qaeda, India's subcontinent. They have been released two videos. In one of the videos, Zawahiri has himself given an appeal to do hijra into Assam. স্কুলীয়া ছাত্ৰ-ছাত্ৰীসকলৰ বাবে এক সুখবৰ। এতিয়াৰে পৰা বিদ্যালয়ত আৰম্ভ হ'ব মিড ডে মিলৰ সৈতে মৰ্ণিং ব্ৰেকফাষ্ট। এই বিশেষ স্কিমৰ বিষয়ে কি মন্তব্য কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই, চাওক এক বিশেষ সবিশেষ। স্কুল ব্ৰেকফাষ্ট স্কিম আৰম্ভ কৰিছে যাতে ৰাতিপুৱা গৈ ব্ৰেকফাষ্ট এটা খাব পাৰে। আই এম কামিং বেক টু যোৰহাট। বাল্য ভৱনত স্কুল ব্ৰেকফাষ্ট আৰু মিড ডে মিল খোৱা স্কিম ৱেৰ ইন্ট্ৰডিউচ লং বেক। আমি নিজে পঢ়ি থাকোঁতে খাইছিলোঁ। আজি সেই কথাবিলাককে গোটেই অল অভাৰ নেশ্যন, এণ্টায়াৰ নেশ্যনত স্প্ৰেড হৈছে। মই ভাবোঁ যে আজি নহয় কালি উই হেভ টু ষ্টাৰ্ট স্কুল ব্ৰেকফাষ্ট স্কিম অলছো, চ' ডেট আমাৰ ষ্টুডেণ্টসকলে, ছাত্ৰ ছাত্ৰীসকলে স্কুলত এটা খাওঁতে পুষ্টিকৰ খাদ্য খাই যাতে পঢ়া শুনা। প্ৰশাসনিক সংস্কাৰ, প্ৰশিক্ষণ, পেঞ্চন আৰু ৰাজহ অভিযোগ বিভাগৰ উদ্যোগত মহানগৰীত পেঞ্চন সেৱা কেন্দ্ৰ মুকলি কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। এই বিশেষ অনুষ্ঠানটি আয়োজন কৰা হৈছে কামৰূপৰ ছাত্ৰীবাৰীত থকা জিলা প্ৰাথমিক শিক্ষাৰ কাৰ্যালয়ত। এই বিশেষ অনুষ্ঠানত কি মন্তব্য আগবঢ়ালে মুখ্যমন্ত্ৰীগৰাকীয়ে, চাওক। অফিচত কাগজ পৰি থাকে, এতিয়া এই পৰ্টেলৰ জৰিয়তে আমি ডি পি আই অফিচৰ হেঙাৰটো ক্ৰছ কৰি গ'লোঁ। তাৰমানে আমি ডি পি আইত যাব নালাগে, ডাইৰেক্টলি আমি ডাইৰেক্টৰ একাউণ্টেণ্ট জেনেৰেলৰ তাত যাম। আৰু শিক্ষক শিক্ষয়িত্ৰীসকলেও আগত কাহিলীপাৰা যাব লাগিছিল, এতিয়া কাহিলীপাৰা যাব নালাগে। এই পৰ্টেলত দিয়াৰ লগে লগে ডাইৰেক্টলি ই পেঞ্চন অফিচত যাব। তাৰমানে দুডাল ডাঙৰ হেঙাৰ, ডাইৰেক্টৰ অফ হায়াৰ এডুকেশ্যন, ডাইৰেক্টৰ অফ এলিমেণ্টেৰী এডুকেশ্যন, এইটো নোহোৱা হ'ল। তেনেকৈ চৰকাৰী অফিচাৰৰ ক্ষেত্ৰতো আগতে বিভাগীয় মুৰব্বী তাত পেঞ্চন কাগজ গৈছিল, এতিয়া আৰু বিভাগীয় মুৰব্বী তাত যাব নালাগে। গাঞ্জা সরবরাহ করা ইউপির পঞ্জীয়নভুক্ত ট্রাক এখন 26 জুলাইত আরক্ষীয় জব্দ করেছিল গোসাইগাঁওত। কিন্তু যা নিশা কোনো দুর্বৃত্ত হঠাতে অগ্নিসংযোগ করলে উক্ত ট্রাকখনত। ট্রাকখনত 131 পেকেট গাঞ্জা আছিল, যত 1920 কেজি মুঠ গাঞ্জা আছিল বলে জানিব পৰা গৈছে। শিমলুটাপু আরক্ষী চকীর কাষত রখাই থোৱা হৈছিল ট্রাকখন। চালক সহ জব্দ করা ট্রাকখন এনেদরে রহস্যময়ভাবে জ্বলাই দিলে এজন দুর্বৃত্ত। এক চাঞ্চল্যকর ঘটনা সংঘটিত হল গোলাঘাটত। নিশা পেট্রোল বোমারে আক্রমণ চলিল গোলাঘাটর নতুন আমুলাপট্টির বাসিন্দা ধীরেন শইকীয়া নামর লোকর ঘরত। দুর্বৃত্তর এনে আক্রমণ প্রথম মহলালৈকে আক্রমণ চলালে দুর্বৃত্তয়, যার বাবে ঘরের একটা অংশ জ্বলি গৈছে। পিছত আরক্ষীর তদন্তর ফলত পোহরলৈ আহিছে দুর্বৃত্তজনের নাম। দুর্বৃত্তজনের নাম হৈছে রাজু আগরওয়াল। ইতিমধ্যে রাজু আগরওয়াল আর ধীরেন শইকীয়ার মাজত টকার লেনদেন থাকার কথা পোহরলৈ আহিছে। চাওক তারে কিছু দৃশ্যাংশ। আজির নিউজ ইমানতে সমাপ্ত। নমস্কার।